প্রতিবেদনলৈ আগবহাৰ আগতে এই স্কুলখনৰ পৰিবেশটো এবাৰ ভালদৰে মন কৰক। স্থান ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়। ঘটনা একাংশ সাংবাদিক গোষ্ঠীৰ বিৰুদ্ধে গৰজি উঠিল বিদ্যালয়ত অধ্যয়নৰত ছাত্ৰ-ছাত্ৰীৰ পিতৃ-মাতৃ। দৰাচলতে ষষ্ঠ শ্ৰেণীত নামভৰ্তিক কেন্দ্ৰ কৰি সৃষ্টি হৈছে অপ্ৰীতিকৰ পৰিস্থিতি। একাংশ সংবাদ মাধ্যমৰ বিৰুদ্ধে গৰজি উঠিল বিদ্যালয়ৰ অভিভাৱক অভিভাৱিকাসকল। দুদিন পূৰ্বে একাংশ সংবাদ মাধ্যমে ষড়যন্ত্ৰমূলকভাৱে বিদ্যালয়ৰ শৈক্ষিক পৰিৱেশ বিনষ্ট কৰাৰ অভিযোগ উত্থাপন কৰিছে পিতৃ-মাতৃয়ে। ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ দীপক চন্দ্ৰ কলিতাৰ বিৰুদ্ধে একাংশই ভুৱা প্ৰচাৰ চলোৱা বুলি অভিযোগ উত্থাপন কৰি ক্ষোভিত হৈ পৰে পিতৃ-মাতৃসকল। ষষ্ঠ শ্ৰেণীৰ বাছনি পৰীক্ষাৰ নামত বেআইনীভাৱে টকা সংগ্ৰহ কৰা বুলি একাংশ সংবাদ মাধ্যমে অধ্যক্ষগৰাকীৰ বিৰুদ্ধে প্ৰচাৰ চলাইছিল আৰু এই প্ৰচাৰৰ পাছতেই ঊৰ্ধ্বতম কৰ্তৃপক্ষই বিদ্যালয়খনলৈ প্ৰেৰণ কৰিছিল জাননী। ঊৰ্ধ্বতম কৰ্তৃপক্ষই বিদ্যালয়খনলৈ জাননী প্ৰেৰণ কৰাৰ পাছতেই লটাৰীযোগে নামভৰ্তিৰ সিদ্ধান্ত লৈ জাননী জাৰি কৰে বিদ্যালয়ৰ কৰ্তৃপক্ষই। এই সমগ্ৰ প্ৰক্ৰিয়াক লৈ অভিভাৱকসকলে লটাৰীযোগে আসন ৰূপৰ আশংকাত শংকিত হৈ পৰে। পিতৃ-মাতৃৰ এটাই চিন্তা, আসন নেপালে ছাত্ৰ-ছাত্ৰীসকলৰ অনিশ্চিত ভৱিষ্যতক লৈ চিন্তিত হৈ পৰিছে তেওঁলোক। ইয়াকে লৈ তেওঁলোক জাঙোৰ খাই উঠে পূৰ্বে বাতৰি সম্প্ৰচাৰ কৰা একাংশ সংবাদ মাধ্যমৰ বিৰুদ্ধে। বিদ্যালয়খনৰ অধ্যক্ষগৰাকীয়ে পৰীক্ষাৰ নামত ধন সংগ্ৰহ কৰা বুলি সংবাদ মাধ্যমযোগে প্ৰচাৰিত হোৱা বাতৰিক ভিত্তিহীন বুলি আখ্যা দিয়ে ছাত্ৰ ছাত্ৰীৰ পিতৃ-মাতৃয়ে। এই ক্ষেত্ৰত বিদ্যালয় কৰ্তৃপক্ষই সংবাদ মাধ্যমৰ প্ৰচাৰিত বাতৰিৰ কোনো সত্য সত্যতা নাই বুলি দৃঢ়তাৰে মন্তব্য কৰে। ঘটনাটো মানে আমি যোৱাকালি এটা বাতৰিত পালোঁ, ছাৰৰ বিৰুদ্ধে কিছুমান অভিযোগ দিছে। সেই অভিযোগটো আমিও মানে সঁচা বুলি নাভাবোঁ, কাৰণ কি আমাৰ ল'ৰা ছোৱালী চাওক, আমাৰ ল'ৰা ছোৱালী ইয়াতে পৰীক্ষা দি চিট পৰীক্ষা দি চিট পাইছে। ইয়াতে এনেতো ছাৰে মাতিলে নাই, 500 ল'ৰা ছোৱালী ইয়াত হৈছিল যোনদিনা ফৰ্ম জমা দিয়ে। সিমানখিনি ল'ৰা ছোৱালীক ইয়াতে স্কুলত জমা এডমিশ্যন দিয়াটো সহজ কথা নহয়। ছাৰে এটা কিবা এটা উপায় কৰি পেলাই তাৰমানে যিকেইটা ল'ৰা ছোৱালী পৰীক্ষাত পাছ কৰিলে তেওঁলোকক এডমিশ্যন দিছে। এডমিশ্যন হ'ল, কিতাপ দিলে, ইউনিফৰ্ম দিলে, সেইবিলাক চব ঠিকেই হৈ গ'ল। কিন্তু এতিয়া কিছুমান কথা এনেকুৱা কথা ছাৰৰ ওপৰত অভিযোগ দিয়া হ'ল, ছাৰে কিবা কিবি কথা মানে এনেকুৱা কথাত কিছুমানে ছাৰে তাৰমানে দুখ পালে বা কিছুমান মানে দুখ জাপি মনতে তাৰমানে ভাবি ল'লে। এতিয়া নিৰুপায় হৈ পেলাই ছাৰে আমাক কৈছে যে আমি এতিয়া লটাৰী বেচিম, যিখিনি ল'ৰা ছোৱালী এডমিশ্যন হৈ গৈছিল সেইখিনি লটাৰী কৰিম। কিন্তু এতিয়া লটাৰী হ'লেতো আমি নামানো, কাৰণ কি আমাৰ ল'ৰা ছোৱালী এতিয়া আমি বেলেগত দিব উপায় নাই, কাৰণ কি আমি ইমানটো ধনী ঘৰৰ মানুহ নহয়, কাৰণ কি চৰকাৰী আমাৰ আৰু আমাৰ ল'ৰা ছোৱালী এটা সপোন আছিল যে আমি ল'ৰা হাই ছেকেণ্ডেৰীত পঢ়িম, বয়েজত পঢ়িম। আমাৰ বহুত হেঁপাহ ল'ৰা ছোৱালী, আমাৰো হেঁপাহ যি এখন ৰঙীয়া ইমান ধুনীয়া এখন স্কুলত আমি পঢ়াম ল'ৰা ছোৱালীখিনিক। সেইমতে সিহঁতেও তাৰমানে ইমান ধুনীয়াকৈ পঢ়ি কিনে মানে পৰীক্ষাটো দিলে, পাছো কৰিলে, সেইমতে ভাল ফল সিহঁতে পালে, ছাৰো ভাল লাগিল। ছাৰে ইতিমধ্যে তিনিটা গ্ৰুপ কৰি দিছে যাতে ল'ৰা দুখীয়া ঘৰৰ ল'ৰা ছোৱালীখিনি ইয়াতে পাঠদান পায়, ছাৰে সেইখিনিও ব্যৱস্থা কৰি দিলে। স্কুলখনৰ বদনামৰ কাৰণে ৰাজনীতিক বা কিবা যি নহওক ভুল কিবা এটা মানে কৈ কিনে প্ৰিন্সিপাল ছাৰৰ আমাৰ মানে কি মানে ভুৱা কিবা এটা মানে প্ৰচাৰ কৰিছে, যিটো মানে কি ছাৰৰ ওপৰত বহুত ডাঙৰ এটা সমস্যা হৈ গৈছে। ওপৰৰ পৰা অৰ্ডাৰ আহিছে আমাৰ মানে যিখিনি ল'ৰা ছোৱালী এডমিশ্যন হৈছিল সেইখিনি মানে আপোনাৰ স্থগিত কৰিব লাগে, মানে সেইটো মানে নিয়মত হোৱা নাই বুলি কৈ আছে। কিন্তু আমাৰ ল'ৰা ছোৱালীখিনি মানে মৌখিক পৰীক্ষা দি কিনে ইয়াতে পাছ কৰি কিনে মানে এডমিশ্যন লৈছিল, ইউনিফৰ্ম দিয়া হৈছে, কিতাপ দিয়া হৈছে। আজি আৰু নিউজটো আমি পালোঁ যে ছাৰ মানে ছাৰৰ ওপৰত কিবা ব্লেম দিয়া দি কিনে আমাক এইটো স্থগিত কৰি ৰাখি দিব দিছে আৰু নতুন প্ৰচেছত বোলে এডমিশ্যন হ'ব। ইয়াতো ছাৰ এইটোতো খেলা নহয়, খেলা এইটোতো খেলা নহয়। এডমিশ্যন হৈ গৈছে এবাৰ, আমাৰ ইমান গাৰ্জেন মহা ল'ৰা ছোৱালী হৈ গৈছে আৰু নতুনকৈ এইটো কি প্ৰচেছত আমি বিচাৰিছোঁ যে আমাৰ আগৰ প্ৰচেছটো যিটো প্ৰচেছত এডমিশ্যনটো হৈছিল সেইটো ভাল থাকিব লাগে। আৰু আমাৰ এইখন স্কুলৰ কোনো মানে হেৰি নাই, আজি প্ৰিন্সিপাল ছাৰৰ ওপৰত কোনোবা এটা ব্লেম দি দিছে, সেই ব্লেমটো উঠাই ল'ব লাগে। আৰু এই মানে যোন দুষ্কৃতিয়ে এই কামটো কৰিছে সিহঁতৰ ওপৰত মানে এটা মানে বিহিতা ব্যৱস্থা ল'ব লাগে চৰকাৰে। লটাৰীটো পাতিব নালাগে, কিন্তু আমাৰ উপায় নাই, আমি এটা নীতি নিয়মৰ মাজত থাকিব লগা হয়। আমাৰ ওপৰত আমাৰ বিভাগীয় কৰ্তৃপক্ষ আছে, ওপৰ মলত মানুহ আছে, তেখেতসকলৰ পৰা যেতিয়া আমালোকে চিঠি প্ৰেৰণ কৰিছে তেখেতসকলে কৈছে যে আচলতে এইটো ৰাইজৰ স্বাৰ্থত আমি যদিও কৰিছিলোঁ এইটো তেওঁলোকে কৈছে যে আপোনালোকে এইটো উদ্ৰ কৰি দিয়ক, দি পেলাই কেঞ্চেল কৰি দি নতুনকৈ নামভৰ্তি কৰক। এতিয়া যদি ৰাইজে বিচাৰে বা এই যিসকলে এই সংবাদ মাধ্যমৰ জৰিয়তে প্ৰচাৰ কৰিছিল এইটো যদি তেওঁলোকে আপত্তি নাই বুলি কয় তেতিয়া হয়তো আমি পুনৰ বিবেচনা কৰিব পাৰিম। এছ এম ডি চি আছে, আমি এছ এম ডি চিৰ লগত বহি
দিম এস এম ডি সির বহি আমি বিভাগীয় কর্তৃপক্ষরও অনুমোদন লম বিভাগীয় কর্তৃপক্ষরও তেতিয়া অনুমোদন লব পারিম কিন্তু আমি নিজাববিয়াকে করিব পড়া আমার হাতত কোনো ধরনের তেনে রাস্তা নাই। রঙিয়ার পৰা তৃষ্ণা দাসৰ রিপোর্ট, টাইম 8।